तो कैसे हो भाई लोग, उम्मीद करता हूँ सभी के से भाई लोग बहुत ही बढ़िया होंगे। तो तुम लोग कैसा गया, आज वीडियो थंबनेल खन देखि गमे पाइसा आज वीडियो तो कौन टॉपिक ऊपर पठ होबले गए आसे। आरो आज आमार लगत वीडियो रुट आसे एसए लीजेंड आसे पागल M10 आसे आरो सेम आसे। तो मय हेदक आमार जोंतु व्हाट्सएप ग्रुप होय आमार जोंखिनि सब्सक्राइबर आसे हे ग्रुप टुट मय टीम कोड टु दिउते एउलुक आहिसिले एउलुकर लगत आज वीडियो तो बना बुली भाबिलु। तो आज जोंतु वीडियो होय वीडियो तो स्टार्ट करार आगत मय तुमालुक सकलुके मोर फालर पर एटा होरके रिक्वेस्ट करू, तुमालुके जदि এতিয়ালৈকে ভিডিওটো লাইক কৰা নাই সকলোৱে ভিডিওটো লাইক কৰি দিবা, আৰু কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে এতিয়ালৈকে যদি চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। আৰু আজি যোনটো ভিডিঅ' লিংক হয় লিংকটো সকলোৱে এটা শ্বেয়াৰ কৰি দিবা যাতে এই ভিডিঅ'টো সকলোৱে পাই যায়। তো আজি ভিডিঅ' যোনটো মেইন টপিক হয় মেইন টপিকটো ষ্টাৰ্ট কৰোঁ। মই তোমালোকক কৈছিলোঁ যে আমাৰ গিল্ডৰ ৰেংক পুষ্ট কৰা 10 প্লেয়াৰ ল'ম বুলি কৈছিলোঁ, আৰু আমাৰ গিল্ডত এতিয়া 36 মেম্বাৰ আছে। আমাৰ গিল্ডত 34 নে 36 তেনেকুৱা কোনো মেম্বাৰ আছে। তো আমাৰ গিল্ডত যদি কোনোবা ৰেংক পুষ্ট কৰা যদি কোনোবা যদি অসমীয়া প্লেয়াৰ যদি আমাৰ গিল্ডত আহিব বিচাৰে তেতিয়াহ'লে আমাৰ গিল্ডত আহিব পাৰিব। আমাৰ গিল্ডটো এতিয়া বহুত চিট খালী হৈ আছে, 10 ৰেংক পুষ্ট কৰা প্লেয়াৰ আমি এতিয়া গিল্ডত ল'ম। তো তোমালোক যদি কোনোবা যদি ৰেংক পুষ্ট কৰা প্লেয়াৰে যদি এই ভিডিঅ'টো যদি চাই আছা তেতিয়াহ'লে তোমালোকে আমাৰ গিল্ডত ৰিকুৱেষ্ট এটা পঠিয়াই দিবা। আমাৰ যোনটো গিল্ডৰ আইডি হয় আইডিটো মই তলত ডেছক্ৰিপশ্যন বক্সত দি দিম, তোমালোকে ডেছক্ৰিপশ্যন বক্সৰ পৰা আইডিটো লৈ আমাৰ গিল্ডত পঠিয়াই দিবা। আমাৰ গিল্ডত এতিয়া ৰেংক পুষ্ট কৰি আছে এবিঅ' ডিম্পলে ৰেংক পুষ্ট কৰি আছে, এবিঅ' নীলে কৰি আছে, এবিঅ' গগৈ ঠাণ্ডাৰ তেনেকৈ বহুত কেইজনে কৰি আছে, আৰু মই ৰেংক পুষ্ট কৰা নাই কাৰণ মোৰ ইমানটো এটা এইবাৰ মানে টাইম পোৱা নাই ৰেংক পুষ্ট কৰিবলৈ, আৰু বৰ এটা মোৰ ধৈৰ্যও নাই ইমান দেৰি ৰেংক পুষ্ট কৰি থাকিবলৈ। তো সেইটো কাৰণে মই ৰেংক পুষ্ট কৰা নাই। সেইবুলিও মই এহেঁতৰ লগত মাজে মাজে খেলোঁ। মই বাৰু এতিয়া হিৰইকতে আছোঁ কিন্তু মই এহেঁতৰ দৰে ৰেংক পুষ্ট কৰা নাই। এহেঁতি পুৰা দিনে ৰাতিয়ে খেলিয়ে আছে, এইকেইদিন পুৰা ৰেংক পুষ্ট কৰি আছে। আৰু আমাৰ গিল্ডত আহিবলৈ যোনকেইজন ৰেংক পুষ্ট কৰা প্লেয়াৰ আহিম বুলি ভাবিছা তোমালোকৰ কেডিটো 4 হ'ব লাগিব স্কোৱাডত। ৰেংকত যোনটো কেডি থাকে স্কোৱাডত 4 কেডি থাকিব লাগিব। মোৰো কেডি 4 ওপৰতে আছে ৰেংকত, আৰু যোনবোৰে ৰেংক পুষ্ট কৰি আছে তেওঁলোকৰ প্ৰত্যেকৰে ৰেংক পুষ্টত কেডি 4 ওপৰতে আছে। নীলৰ 4.70 হয়, তেনেকৈ ডিম্পলৰ 5 কেডি আছে, আৰু ৰিম্পিও কৰি আছে আমাৰ গিল্ডৰ ছোৱালী গিল্ডৰ যোনজনী লিডাৰ হয় তাইও কৰি আছে, তাইও কেডি 5 আছে। গগৈয়ে কৰি আছে, গগৈও কেডি 4 ওপৰত হৈ আছে। তেনেকৈ ঠাণ্ডাৰে কৰি আছে, এবিঅ' ঠাণ্ডাৰ ই কৰি আছে, এতিয়া মই যোনটো আইডি দেখাব লৈছিলোঁ সি কৰি আছে ঠাণ্ডাৰে, তাৰো কেডি 5 ওপৰতে আছে। তো তোমালোক যদি কোনোবা যদি আমাৰ গিল্ডত যদি ৰেংক পুষ্ট কৰা প্লেয়াৰ যদি আহিব বিচৰা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ পৰা আইডি লৈ পিনি তোমালোকে ৰিকুৱেষ্ট এটা দি দিবা। কেডিটো তোমালোকৰ 4 ওপৰত হ'ব লাগিব, আৰু যোনটো লেভেল হয় লেভেলটো তোমালোকৰ 70 ওপৰত হ'ব লাগিব, ঠিক আছে, 70 ওপৰত আৰু কেডি 4 ওপৰত। তো তোমালোক যদি কোনোবা ৰেংক পুষ্ট কৰা প্লেয়াৰ যদি আমাৰ গিল্ডত যদি আহিব বিচৰা তেতিয়াহ'লে ৰিকুৱেষ্ট এটা দি দিবা। আৰু এতিয়া মোৰ ভাগৰ যোনটো কেডি হয় মোৰ কেডিটো দেখাই দিছোঁ, মোৰ ৰেংকত স্কোৱাডত কেডি 4 ওপৰত আছে। তো তোমালোককতো মই ক'লোৱেই আমাৰ গিল্ডৰ ৰেংক পুষ্ট কৰা প্লেয়াৰ যোনকেইজন আহিব, যোন 10 প্লেয়াৰ আহিব তেওঁলোকৰ লেভেলটো 70 আপ হ'ব লাগিব, আৰু ৰেংকৰ স্কোৱাডত কেডিটো 4 ওপৰত হ'ব লাগিব। তো তোমালোক যোন 10 প্লেয়াৰ আমাৰ গিল্ডত আহিম বুলি ভাবিছা ৰেংক পুষ্ট কৰা প্লেয়াৰ তোমালোকে জল্দি জল্দি গিল্ডৰ ৰিকুৱেষ্টটো দি দিবা। তোমালোকৰ যোনটো প্ৰফাইল হয় প্ৰফাইলটো চাই পিনি মই গিল্ডৰ ৰিকুৱেষ্ট একচেপ্ট কৰি দিম। আৰু আমাৰ গিল্ডত এতিয়া কাষ্টম খেলা প্লেয়াৰ বহুত আহিবলৈ বিচাৰি আছে, তেওঁলোক আমাৰ গিল্ডত সোমাবৰ কাৰণে গিল্ড টেষ্ট দিব পৰা নাই। তো তোমালোকক কৈছোঁ তোমালোকে গিল্ড টেষ্টবোৰ লাহে লাহে দিব পাৰিবা। যোনসকল কাষ্টম প্লেয়াৰ আছা তোমালোকৰ গিল্ড টেষ্ট আমি লাইভত ল'ম, মানে মই লৈয়ে আছোঁ তোমালোকে জানাই। আৰু যিসকলে দিব পৰা নাই তেওঁলোকৰ অফলাইনো গিল্ড টেষ্ট লোৱা হয়। তোমালোকে যদি কোনোবাই অফলাইন গিল্ড টেষ্ট দিব বিচৰা তোমালোকৰ কাৰণে মই এটা হোৱাটছআপ গ্ৰুপ খুলিছোঁ। হোৱাটছআপ গ্ৰুপত কেতিয়াবা হয়তো কিছুমানৰ অফলাইনকৈ গিল্ড টেষ্টবোৰ লৈ ল'ব পাৰিম, যিসকলে লাইভত দিব নোৱাৰে তেওঁলোকৰ অফলাইনত গিল্ড টেষ্ট লৈ ল'ম। যোনটো হোৱাটছআপ গ্ৰুপৰ লিংক হয় লিংকটো মই তলত ডেছক্ৰিপশ্যন বক্সত দি দিম। তোমালোকে যোনে যোনে অফলাইন গিল্ড টেষ্ট দিব বিচৰা তোমালোকে হোৱাটছআপ গ্ৰুপটোত জইন হৈ ল'বা। আৰু কাইলৈতো মই 6 বজাৰ পৰা লাইভ ষ্ট্ৰীম কৰিমেই, আৰু 6 বজাৰ পৰাই কাইলৈ গিল্ড টেষ্টটো লোৱা হ'ব 1v2। তো তোমালোকে যোনে যোনে লাইভত গিল্ড টেষ্ট দিব বিচৰা যোনসকল প্লেয়াৰে কাষ্টম ভাল খেলা তোমালোকে কাইলৈ 6 বজাৰ পৰা লাইভ ষ্ট্ৰীমত আহি যাবা গিল্ড টেষ্ট দিবৰ কাৰণে। বহুত কেইজন প্লেয়াৰ এতিয়া দিবৰ কাৰণে বাকী আছে, মই জানো বহুত প্লেয়াৰ লাইভ ষ্ট্ৰীমত আহে কিন্তু তেওঁলোকে দিব পৰা নাই, মানে ইমান প্লেয়াৰে মেছেজ কৰি থাকে লাইভ ষ্ট্ৰীমত। তো সেইটো কাৰণে বহুত প্লেয়াৰ মানে বাকীয়ে আছে এতিয়া, মই জানো বহুত প্লেয়াৰ একেকেইজন প্লেয়াৰ আহি থাকে, মই তেওঁলোকৰ গিল্ড টেষ্টবোৰ ল'ব পৰা নাই। তো সেইটো কাৰণে যাৰ যাৰ ল'ব পৰা নাই তোমালোকে বেয়া নাপাবা, তোমালোকৰো গিল্ড টেষ্টবোৰ লাহে লাহে লোৱা হ'ব। তো তোমালোক কাইলৈ 6 বজাত আহি যাবা, যোনবোৰ প্লেয়াৰ মানে সোনকালে আহা তোমালোকক পটককৈ লৈ ল'ব পাৰিম। মাজলৈ মানে বহুত প্লেয়াৰ আহি যায় লাইভ ষ্ট্ৰীমত, তো সেইটো কাৰণে মানে অলপ ল'বলৈ দিগদাৰ হয়। তো তোমালোক ফাৰ্ষ্টতে আহিবলৈ চেষ্টা কৰিবা লাইভ ষ্ট্ৰীমত, তো তেতিয়া তোমালোকে পটককৈ গিল্ড টেষ্টটো দি দিব পাৰিবা। আৰু অফলাইনতো গিল্ড টেষ্ট হ'ব বুলি ক'লোৱে, তো তোমালোকে হোৱাটছআপ গ্ৰুপটোতো পাৰিলে এড হৈ ল'বা। তো আজিৰ ভিডিঅ'টোত বিশেষ ক'বলগীয়া নাই, তোমালোকে চাগে বুজি পালা আজিৰ ভিডিঅ'টোত মই কি ক'ব বিচাৰিলোঁ। তো আজিৰ ভিডিঅ'টোত ইমানতে সমাপ্ত কৰিছোঁ। তোমালোকে যদি ভিডিঅ'টো চাই ভাল পালা তেতিয়াহ'লে সকলোৱে এটা লাইক কৰি দিবা, আৰু ভিডিঅ'টো কেনেকুৱা পালা কমেণ্ট কৰি কৈ দিবা। তো জয় অসম।